প্ৰিয় দৰ্শক, এই ভিডিঅ'টোত মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম চেলেঞ্জ ভোটৰ বিষয়ে। যদি আপোনালোকে ইলেকশ্যন ডিউটিত পৰিছে বা ইলেকশ্যন ডিউটি কৰিছে, তো নিশ্চয় ট্ৰেইনিঙত চেলেঞ্জ ভোটৰ বিষয়ে গম পাইছে। এতিয়া মই এই ভিডিঅ'টোৰ দ্বাৰা আপোনালোকক পুংখানুপুংখকৈ জনাবলৈ চেষ্টা কৰিম যে চেলেঞ্জ ভোট মানেনো কি, আৰু যদি চেলেঞ্জ ভোট হয় তেতিয়া প্ৰিচাইডিং অফিচাৰৰ কি কি দায়িত্ব থাকিব, তেওঁ কি কি কাম সম্পাদন কৰিব লাগিব। চেলেঞ্জ ভোট একেবাৰে যদি সহজ ভাষাত কওঁ, চেলেঞ্জ ভোট মানে হৈছে প্ৰত্যাহ্বান কৰা, প্ৰত্যাহ্বানমূলক ভোট বুলি ক'লেও হ'ব। চেলেঞ্জ ভোট কোনে কৰে? চেলেঞ্জ ভোট ইলেক্টৰে নকৰে, কিন্তু মানে ভোটৰে চেলেঞ্জ ভোট কৰিব নোৱাৰে। চেলেঞ্জ ভোট প্ৰিচাইডিং অফিচাৰো নকৰে, পলিং অফিচাৰো নকৰে, কোনেও নকৰে। চেলেঞ্জ ভোট মাত্ৰ পুলিং এজেণ্টসকলেহে কৰিব পাৰিব। পুলিং এজেণ্টেহে চেলেঞ্জ ভোট কৰে, সেইটো বস্তুটো ক্লিয়াৰ কৰি ৰাখক। আৰু যদি চেলেঞ্জ ভোট কৰে তেতিয়া পুলিং এজেণ্টসকলে ক'ব যে এই যে ইলেক্টৰ বা ভোটাৰজন আহিছে, এই ভোটাৰজন আমাৰ ইয়াৰ নহয়, আমাৰ ইলেক্ট্ৰেল ৰলত থকা মতে এওঁ নহয়, এওঁ কোনোবা ভুৱা হয়, এওঁ মানে ইম্পাৰ্চনেশ্যন কৰি ভোট দিব ইয়াত আহিছে, সেইবাবে এওঁৰ আইডেণ্টিটি, এওঁ যে ইয়াৰ ভোটাৰ নহয়, মই সেইটো চেলেঞ্জ কৰিছোঁ। আৰু যদি তেওঁ তাৰ বাবে প্ৰমাণ আৰু প্ৰুফ দিব পাৰে, তেতিয়া সেই ব্যক্তিজনক আপুনি পুলিচক গতাই দিব লাগিব। সেয়া হৈছে চেলেঞ্জ ভোট, একদম চিম্পল ভাষাত। এতিয়া প্ৰিচাইডিং অফিচাৰ হেণ্ডবুকৰ মতে মই পুংখানুপুংখকৈ জনাবলৈ চেষ্টা কৰিম। চেলেঞ্জ ভোটছ 5.7.1ত লিখা আছে যে দ্য আইডেণ্টিটি অফ এ পাৰ্চন ক্লেইমিং টু বি এ পাৰ্টিকুলাৰ ইলেক্টৰ মে বি চেলেঞ্জ বাই এ পলিং এজেণ্ট বাই ডেপজিটিং ৰেছ টু ইন কেছ। কিন্তু চেলেঞ্জ ভোট কৰাৰ আগত তেওঁ কিন্তু 2 টকাটো জমা দিব লাগিব, 2 টকা। তেওঁ যদি 2 টকা জমা দিব নোৱাৰে, তেতিয়াও কিন্তু চেলেঞ্জ ভোট আগ নেবাঢ়ে, সেই ব্যক্তিজন ভোট দি গুচি যাব আকৌ তেতিয়া। তো পুলিং এজেণ্টে 2 টকা জমা দিব পাৰিব লাগিব। ইউ মাষ্ট ডিটাৰমাইন দ্য চেলেঞ্জ থ্ৰু এ চামাৰী ইনকুৱাৰী। তাৰপিছত এজ এ প্ৰিচাইডিং অফিচাৰ আপুনি তেওঁ কোৱা কথাটো কিমান শুদ্ধ, সেই শুদ্ধতাটো বিচাৰ কৰিব লাগিব। ইফ দ্য চেলেঞ্জ ইজ নট ছাষ্টেইন, কিন্তু যেতিয়া আপুনি দেখিলে যে কথাটো নহয়, চেলেঞ্জটো সঁচা প্ৰমাণিত হোৱা নাই বা ইয়াৰ বাবে যিটো প্ৰুফ লাগে সেই প্ৰুফটো নাই, ইউ মাষ্ট এলাউ দ্য চেলেঞ্জড পাৰ্চন টু কাষ্ট হিজ ভোট। তেতিয়া যিজন ব্যক্তিৰ বিৰুদ্ধে চেলেঞ্জটো অনা হৈছে, এওঁ ইয়াৰ নহয় বুলি বা এওঁৰ আইডেণ্টিটিটোক মই চেলেঞ্জ কৰিছোঁ, সেই ব্যক্তিজনক আপুনি ভোট দিব পাৰে যে যাওক, কাৰণ কোনো ধৰণৰ প্ৰমাণ দিব নাই পৰা। ইফ দ্য চেলেঞ্জ ইজ ছাষ্টেইন, কিন্তু যদি তেওঁ কৰা চেলেঞ্জটো প্ৰমাণিত হ'ল, ইউ মাষ্ট নট অনলি ৰিফিউজ দ্য চেলেঞ্জ পাৰ্চন ফ্ৰম ভোটিং বাট অলছ' হেণ্ড হিম অভাৰ টু দ্য পুলিচ এলং উইথ এ কমপ্লেইন ইন ৰাইটিং। তেতিয়া আপুনি লগালগ লিখিত কমপ্লেইন দি পুলিচক সেই ব্যক্তিজনক গতাই দিব। কিন্তু তাৰ বাবে নম্বৰ 1 যিটো কাৰণ, সেই কাৰণটো হৈছে যে তেওঁ পুলিং এজেণ্টে আপোনাক প্ৰমাণ দিব লাগিব আৰু 2 টকা পইচা জমা দিব লাগিব। 5.7.2 লিখা আছে চেলেঞ্জিং এ ভোটাৰ্ছ আইডেণ্টিটি আনলেছ দেয়াৰ এৰাইজ কম্পেলিং গ্ৰাউণ্ডছ টু ইণ্ডিকেট ডেট এন ইলেক্টৰ ইজ এ bogus ভোটাৰ, হি ইজ টু বি ডিম টু বি এ জেনুইন ইলেক্টৰ, ইউ মাষ্ট ডিটাৰমাইন এনি ছাচ কেছ থ্ৰু এ চামাৰী ইনকুৱাৰী। যেতিয়ালৈকে ভোটাৰজনৰ আইডেণ্টিটিক প্ৰুফ কৰিব নোৱাৰে যে এওঁ ইয়াৰ নহয়, বা তেওঁ সেই পুলিং এজেণ্টজনে যিটো কথা কৈছে তেওঁ যদি প্ৰুফ কৰিব নোৱাৰে, তেতিয়ালৈকে আপুনি কিন্তু তেওঁক জেনুইন ভোটাৰ বুলিয়ে ধৰিব, আৰু প্ৰুফ কৰিব নোৱাৰিলেও তেওঁক ভোট দি এজ এ জেনুইন ভোটাৰ ভোট দি তেওঁক যাবলৈ ক'ব। 5.7.3ত কৈছে চেলেঞ্জ ফি আণ্ডাৰ ন' চাৰ্কামষ্টেঞ্চেছ মাষ্ট ইউ entertain a challenge to an elector's identity unless the concerned polling agent deposits rest to in cash. যেতিয়ালৈকে পুলিং এজেণ্টে চেলেঞ্জটো কৰিব পাৰে, কিন্তু চেলেঞ্জ কৰিলে কিন্তু তেওঁ 2 টকা জমা দিব নাই পৰা, কেছ এইটো অনলাইন দিলে নহ'ব, কেছত দিব লাগিব। তো কেছত দিব পৰা নাই, তেতিয়ালৈকে আপুনি কিন্তু সেইটো এপ্লিকেশ্যনটো আগ নভৰাই আৰু তেওঁক ভোট দিবলৈ দিব। ইউ মাষ্ট ইছ্যু এ ৰিচিট
therefore in the name of the challenger in the prescribed form আৰু যদি তেওঁ দিয়ে তেতিয়া আপুনি ৰিচিট এটা বনাব এটো আপোনাক প্ৰদান কৰা হয় সেই prescribed form মতে Annexure 19 মতে বনাব আৰু কি কৰিব number 1 you must warn the presumed elector challenge about the penal consequences of impersonation তেতিয়া যিজন ব্যক্তিৰ বিৰুদ্ধে হে কাৰ্যটো কৰা হৈছে হে ব্যক্তিক হে চ্যালেঞ্জ ইলেক্টৰক ক'ব যে যদি আপুনি নহয় ইয়াৰ আপুনি বেলেগৰ ভাও ধৰি ভোট দিবলৈ আহিছে তেতিয়া হলে আপোনাৰ কিন্তু কনসিকুৱেন্স ভাল নহব মানে আপোনাৰ লিগেল প্ৰসিডিং কৰা যাব আপোনাৰ এগেইনষ্টত to next you must read out each entry in sequence related to the elector being claimed in the marked voter list and challenge the presumed elector whether it relates to him তাৰ পিছত তেওঁ কোৱা হ'ব যে মানে আপুনি ৰিয়েল হয় নে নহয় যদি আপুনি ৰিয়েল হয় নহয় এটো এইবোৰ কথা তাত আৰু পটা যাব আৰু মাৰ্ক ভোটাৰ লিষ্টৰ মতে চাব তাৰ পিছত 3 ফাইনালি এন্টাৰ হিজ নেম তাৰ লাষ্ট আৰু চ্যালেঞ্জ ভোটত তেওঁৰ নামটো ভৰাব ফৰ্ম 14ত and ask him to sign or put his thumb impression thereupon you shall not allow him to vote if he refuses to comply with আৰু যদি তেওঁ চ্যালেঞ্জ ভোটত সাইন মাৰিবলৈ টান পায় সিগনেচাৰ মাৰিবলৈ টান পায় থাম ইমপ্ৰেছন মাৰিবলৈ টান পায় তেতিয়া হলে তেওঁক ভোট দিব আপুনি নিদিব বুজিছেনে তাৰ পিছত কি হ'ব 5.7.4 ত লিখা আছে you must ask the challenger to furnish evidence to prove that the challenged person is not the elector he claims to be if the challenger fails to establish his case the challenge stands dismissed and you must permit the challenged person to cast his vote আৰু তাৰ পিছত আপুনি পুলিং এজেন্টক ক'ব যে আপুনি এভিডেন্স দিয়ক প্ৰমাণ দিয়ক যদি প্ৰমাণ দিব নোৱাৰে তেতিয়া হলে আৰু তেওঁক ভোট দিবলৈ দিয়ক if the challenger establishes his case you must ask the challenged person to rebut the challenge that is to prove that he is the elector that he believes himself to be আৰু যদি proof হৈ যায় মানে proof কৰিব পাৰিছে পুলিং এজেন্টে তেতিয়া আপুনি ইলেক্টৰ বা হে ভোটাৰ বা হে চ্যালেঞ্জ পাৰসনক আকৌ এবাৰ চান্স দিব যে আপুনি এইটো হয় আপুনি হেতু প্রুফ কৰি দেখাওক তো দুটা পক্ষকে প্রুফ কৰিবলৈ আপুনি চান্স দিব if the challenged person can prove the case in his favor you must permit him to cast his vote আৰু যদি হেই ইলেক্টৰ জনেও প্রুফ কৰিব পাৰে তেতিয়াও আপুনি তেওঁক ভোট দিবলৈ দিব but if he fails to prove his case the challenge stands established আৰু যদি আৰু তেওঁ নোৱাৰে তেতিয়াতো হৈ গল you may seek the statement of a responsible officer of the area a neighbor of the challenged person brought to your notice or any other person present who is likely to throw light in the matter তাৰ পিছত আপুনি হে অঞ্চলৰ তেওঁক চিনি পোৱা বা তেওঁৰ আশেপাশে থকা বা হে ব্যক্তিৰ কোনো এজন অফিচাৰ তেওঁৰ লগত কথা পাতি কিবা কৰিব মেটাৰটো ক্লিয়াৰ কৰিব if the challenge is firmly established you must hand over the challenged person to the custody of a policeman on duty there along with a complaint in writing and Annexure 20 মতে আপুনি লিখা মেলা কৰি কমপ্লেইন লিখি তেওঁক পুলিচৰ হাতত গটাই দিব যদি তেওঁৰ চ্যালেঞ্জটো এস্টাবলিশ কৰা হ'ল address to the station house officer of the polling station or of a polling station area তাৰ পিছত কি হ'ব এতিয়া এস্টাবলিশ তো হৈ গল 5.7.5 লিখা আছে যে ৰিটাৰ্ণ অৰ ফৰফিচাৰ অফ চ্যালেঞ্জ ফিজ তাৰ পিছত আপুনি হে 2 টকাটো যেটো চ্যালেঞ্জ ফিজ হিচাপে জমা লৈছিল ৰিসিপ্টটো কাটিবলৈ হেতু আপুনি ঘূৰাব লাগিব কাৰণ এটো এস্টাবলিশ হৈ গল if the challenge is found to fall through the summary inquiry the challenge fees of rest to shall be forfeited with the word for forfeited বুলি আপুনি লিখিব will be noted in column 10 of form 14 as well as the relevant counterfoil in the receipt book the depositor's signature or thumb impression not to be taken depositor's signature বা thumb impression লব নালাগে while in case of the challenge is found to stand the challenge fee of rest to be returned to the challenger after his signature acknowledge the receipt or rest in column 10 of form 14 that is the list of challenge vote as well as upon the counterfoil of the relevant receipt in the receipt book তেনেকুৱা কথা আৰু যদি চ্যালেঞ্জটো এস্টাবলিশ হৈ গল তেতিয়াটো ঘূৰাব আৰু যদি নহয়
while in case of the challenges found to stand the challenge of fees of race 2 is to be returned তেতিয়া আপুনি চেলেঞ্জাৰক 2 টকাটো ঘূৰাই দিব আৰু তেওঁৰ চিগনেচাৰটো ল'ব লাগিব ঠিক আছে ইয়াত অলপ খেলি মেলি হৈছে যদি চেলেঞ্জটো এষ্টাব্লিছ নহয় তেতিয়া আপুনি পইচাটো ঘূৰাই দিব মানে তেওঁক সেইটো আৰু লিষ্ট অফ চেলেঞ্জ ভোট বুলি তাত লিখিব ফৰ্ম 14 কলম 10ত ধন্যবাদ